নমস্কাৰ টাইমটোলৈ স্বাগতম জনাইছো মই হিমাক্ষী। ইটোৰ পাছত সিটো ভয়ংকৰ পথ দুৰ্ঘটনাৰ ৰাজ্য কপাই গৈছে। পুনৰ কোকৰাজনত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা আৰু এবাৰ দুই বন্ধুৱে চহৰ ঘূৰি ঘৰলৈ উভতাৰ পথতে ভয়ংকৰ দুৰ্ঘটনাত পতিত হৈছে আৰু এজন বন্ধু তিতাতেই নিহত হৈছে। এই মুহূৰ্তত জনাই আছো, সবিশেষ তথ্য দিয়াৰ চেষ্টা কৰিছো। কোকৰাজনত সংঘটিত হৈছে এবাৰ ভয়ংকৰ পথ দুৰ্ঘটনা। ইটোৰ পাছত সিটো ভয়ংকৰ পথ দুৰ্ঘটনাই যিহেতু ৰাজ্য কপাই গৈছে, পুনৰ আন এক ভয়ংকৰ পথ দুৰ্ঘটনা আৰু কোকৰাজৰ চহৰৰ অভাৰ ব্ৰিজত প্ৰচণ্ড খুন্দা মাৰিছে এবাৰ বাইক আৰোহীয়ে। থিতাতেই নিহত হৈছে মৃণাল কুমাৰ ৰয় নামৰ এজন যুৱক। এই মুহূৰ্তত জনাই আছো ভয়ংকৰ পথ দুৰ্ঘটনা। মৃণাল কুমাৰ ৰায় ঘৰ হৈছে ভূতগাঁও কাচিপাৰাত। দুই বন্ধু ফুৰিবলৈ যোৱাৰ সময়তে ভয়ংকৰ ঘটনা। সংকটজনক অৱস্থাত হোমেন নাৰ্জাৰী নামৰ আনজন বন্ধুক হস্পিটেললৈ প্ৰেৰণ কৰা হৈছে আৰু দুই বন্ধুৱে চহৰ ঘূৰি ঘৰমুৱা হওঁতেই পতিত হৈছে এই ভয়ংকৰ দুৰ্ঘটনাত। দুৰ্ঘটনা নিহত মৃণাল কুমাৰ ৰায়ৰ R&B চিকিৎসালয়ত কৰ্মচাৰী আছিল বুলি জানিব পৰা গৈছে। আনহাতে হোমেন নাৰ্জাৰী একেখন হস্পিটেলৰে নিৰাপত্তাৰক্ষী আছিল। এই মুহূৰ্তত জনাই আছো ৰাজ্যত সংঘটিত হৈছে পুনৰ আন এক ভয়ংকৰ পথ দুৰ্ঘটনা। এইবাৰ কোকৰাজনত সংঘটিত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনা আৰু দুই বন্ধুৱে চহৰ ফুৰিবলৈ আহিছিল। চহৰ ফুৰি ঘৰমুৱা হোৱাৰ সময়তে ভয়ংকৰ দুৰ্ঘটনাত পতিত হৈছে আৰু মুহূৰ্তৰ ভিতৰতে মৃত্যুমুখত পৰিছে মৃণাল কুমাৰ ৰায় নামৰ এজন বন্ধু আৰু আনজন বন্ধু সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। যিহেতু দুই বন্ধুৱে চহৰ ঘূৰিবলৈ আহিছিল কিন্তু চহৰ ঘূৰি ঘৰমুৱা হওঁতেই ঘৰমুৱা হোৱাৰ সময়তে পতিত হৈছে দুৰ্ঘটনাত আৰু দুৰ্ঘটনাত নিহত মৃণাল কুমাৰ ৰায় R&B চিকিৎসালয়ৰ কৰ্মচাৰী আছিল বুলি জানিব পৰা গৈছে। আনফালে আকৌ হোমেন নাৰ্জাৰীৰ একেখন হস্পিটেলৰে নিৰাপত্তাৰক্ষী আছিল বুলি জানিব পৰা গৈছে। ৰাজ্যত যিহেতু বৃদ্ধি পাইছে পথ দুৰ্ঘটনাৰ ঘটনা, ইটোৰ পাছত সিটো ভয়ংকৰ পথ দুৰ্ঘটনাৰ ৰাজ্য কপাই গৈছে। পুনৰ কোকৰাজাৰত এই ঘটনা সংঘটিত হৈছে। মুহূৰ্তৰ ভিতৰতে প্ৰাণ হেৰুৱাইছে এজন বন্ধুৱে। যিহেতু দুই বন্ধু ফুৰিবলৈ আহিছিল, চহৰ ফুৰিবলৈ আহিছিল কিন্তু চহৰ ফুৰি ঘৰমুৱা হোৱাৰ সময়তে দুৰ্ঘটনাত পতিত হৈ মৃণাল কুমাৰ ৰায় মৃত্যুমুখত পৰিছে আৰু আনজন বন্ধু জীৱন মৃত্যুৰ সৈতে চিকিৎসালয়ত যুঁজি আছে। এই মুহূৰ্তত জনাইছোঁ ৰাজ্যত এয়া সংঘটিত হৈছে পুনৰ আন এক ঘটনা। এইখন বাইকতে আহিছিল দুয়ো বন্ধু ফুৰিবলৈ আহিছিল আৰু মুহূৰ্তৰ ভিতৰতে প্ৰাণ হেৰুৱাইছে এজন বন্ধুৱে, মৃণাল কুমাৰ ৰায়ে মুহূৰ্তৰ ভিতৰতে প্ৰাণ হেৰুৱাইছে আৰু আনজন বন্ধু জীৱন মৃত্যুৰ সৈতে চিকিৎসালয়ত যুঁজি আছে। ৰাজ্যত যিহেতু বৃদ্ধি পাইছে ইটোৰ পাছত সিটো ভয়ংকৰ পথ দুৰ্ঘটনা, ৰাজ্যত বৃদ্ধি পাইছে পুনৰ আন এক ঘটনাই ৰাজ্য পুনৰ কপাই গৈছে। যিহেতু বিহুৰ সময় ৰাজ্যবাসীয়ে কিন্তু বিহুৰ আনন্দ ফূৰ্তি পালন কৰি আছে কিন্তু আনফালে ইটোৰ পাছত সিটো ভয়ংকৰ ঘটনাই ৰাজ্য কপাই গৈছে। বহুকেইখন ঘৰত কান্দোনৰ ৰোল হৈছে। বিহুৰ কেইদিনতে যদি চাবলৈ যোৱা যায় বহু ভয়ংকৰ পথ দুৰ্ঘটনাত বহু যুৱক যুৱতীৰ মৃত্যুমুখত পৰে আৰু পুনৰ আন এক ঘটনা সংঘটিত হৈছে। এবাৰ কোকৰাজনত সংঘটিত হৈছে এই ঘটনা। দুই বন্ধুৱে চহৰ ফুৰি ঘৰলৈ উভতাৰ পথতে দুৰ্ঘটনাত পতিত হৈছে আৰু এজন বন্ধুৱে মুহূৰ্তৰ ভিতৰতে প্ৰাণ হেৰুৱাইছে আৰু আনজনে চিকিৎসালয়ৰ বিচনাত জীৱন মৃত্যুৰ সৈতে যুঁজি আছে। আৰু এই মৃত্যুৰ খবৰে এতিয়া শোকাকুল পৰিৱেশৰ সৃষ্টি হৈছে। পৰিয়াল কান্দোনত ভাগি পৰিছে, যিহেতু আপোনজনক হেৰুৱাই কান্দোনত ভাঙি পৰিছে মুহূৰ্তৰ ভিতৰতে। যিহেতু মৃণাল কুমাৰ ৰায় মৃত্যুমুখত পৰিছে এক ভয়ংকৰ পথ দুৰ্ঘটনা আৰু তেওঁলোকৰ যিহেতু এখন বাইকত আহিছিল অভাৰব্ৰিজত প্ৰচণ্ড খুন্দা মাৰিছিল। অভাৰব্ৰিজত প্ৰচণ্ড খুন্দা মৰাৰ ফলতে দুৰ্ঘটনাত পতিত হৈছে আৰু এখন এই বাইকখনেৰে আহিছিল তেওঁলোকে। অভাৰব্ৰিজত যিহেতু প্ৰচণ্ড খুন্দা মাৰিছে, প্ৰচণ্ড খুন্দা মৰাৰ ফলতে মুহূৰ্তৰ ভিতৰতে মৃত্যুমুখত পৰিছে মৃণাল কুমাৰ ৰায় আৰু আনজন বন্ধু এতিয়া চিকিৎসালয়ৰ বিচনাত জীৱন মৃত্যুৰ সৈতে যুঁজি আছে। কেইটামান মুহূৰ্ত বাকী আছিল মাত্ৰ ঘৰলৈ পোৱাৰ, কিন্তু সেই সময়তে ভয়ংকৰ পথ দুৰ্ঘটনাত প্ৰাণ হেৰুৱাইছে মৃণাল কুমাৰ ৰায়। ইজনে আমাৰ চিভিল হস্পিটেলতে কাম কৰে, এজন আমাৰ লেবৰেটৰী মানে ব্লাড বেংকৰ লেবৰেটৰী আৰু এজন আমাৰ ছিকিউৰিটি গাৰ্ড হিচাপে। মৃণালকান্তি ৰায় যিজন মৃণাল কুমাৰ ৰায় তেওঁ মানে ব্লাড বেংকৰ, তেওঁৰ আজি ডিউটিও আছিল। ডিউটিৰ পিছত তেওঁতো মানে ঘৰত যায়গৈ, তেওঁলোকে বাইক আছে সেই ঘৰত যায়গৈ। আৰু সনেনৰো আজি ডিউটি নাছিল, ডিউটি মানে তেওঁ দুজনে অলপ ফ্ৰেণ্ডশ্বিপ আছিল। তাৰপিছত ওলাই গ'ল, ওলাই গৈ আহোঁতে এতিয়া অলপ পিছত আগতে গম পালোঁ, আনিছে। অনাৰ পিছত দেখিলোঁ যে এজন মানে স্পট ডেটে বুথ হৈছে, মানে এনে আমি বৰ্থ ডেট বুলি কওঁ,
অনার লগে ময়ো আসিল হসপিটাল মানে কাম অল্প করে আসিল সৰুৰ পৰা লগে লগে গলো রো এইটো কেজুয়ালিটিত গৈ দেখেছো তেওঁ বার্থডে আর যে সনেন বলে যে মানে হয়েছে কি হেড ইঞ্জুরি আছে চেষ্টত অল্প ইঞ্জুরি আছে এটা আমি লগে লগে মানে হেৰিটো করে আমি এটা সিটি স্ক্যান আর এক্সরে কারণে পঠিয়েছো কিন্তু রিপোর্ট অহার পিছতে তেওঁ কন্ডিশনটা ভালদরে গম পাওয়া যাব কিন্তু মানে এইটো আনকনসিয়াস হয়ে আছে আনকনসিয়াস হয়ে আছে এটা তো কব নয় কারণ ভিতর কিমান ইঞ্জুরি হয়েছে আমি টেস্ট করার পিছত গম পাম সিটি স্ক্যান করব দিয়া হয়েছে এক্সরে করব দিয়া হয়েছে এটা করার পিছত যদি আমি লগে লগে রিফার করার কারণে আমি চেষ্টা করে আছো যদি করব লাগে রিফার করে ও এটা শুনেছো এজন মানে যিজনে লগত লগত আহিছিল তেও কলে যে স্যার হেলমেটও নাছিল বোলে আর দুজনে স্পিডতে আহি আছিল কিন্তু হেলমেটটা ইমান হেরি করে আছে যা পুলিশের পরা আমার নিজের আর মানে ভাবে কি যে পুলিশে ধরে আর পুলিশে আমার সেফটির কারণে ধরে গতিকে রাইজে এটা বুঝি পাব বলে যে আমার সেফটির কারণে পুলিশে এটা হেরি করে গতিকে নিজের সেফটি যদি নিজে যদি বুঝি নাপায় কেন হব কোকসন গতিকে মই তো ভাবো যে প্রত্যেকে নিজে হেলমেট পিন্ধি বলে মানে বাইক হোক দুইচকীয়া হলে হল মানে চলাবলে যায় চলাবতে সদায় মানে হেলমেট পিন্ধিবই লাগে আর হেলমেট নিপিন্ধার কারণে আজি এই অবস্থা হল আমার দুজন গর মানুষ ধরেছিল আমি এটা মানে হেরি হয়েছি দুজন মানে এজন রাতেপা আসিল ডিউটি এটা বজালে ডিউটির পর ডিউটির পর গুছি গেছে তো ডিউটি শেষ হলে হওয়ার পিছত গেছে কত গেছে এই মানে তো নিজের ঘর ডিউটির পিছত আমার মানে প্রত্যেকে নিজে নিজের ঘরতে যায় গিয়ে আমি তো ঘর যাওয়া বলে ভাবিছো এটা যে কোর পৰা আহি আছে এইটো খবর পোৱা নাই মই কোর পত্ৰটো দেখো বিহুত আজি গলে প্ৰায় বিহুত 12-13 পৰা আমি বিহু উপাদান কৰি আছো নহয় জানো গতিকে বিহু বুলি ক'ব নোৱাৰি গতিকে তোলোকে হয়তো কোনো যাব পাৰে ক'ৰবাত কিন্তু বিহুতো আমি দুদিন লাভ নাই বিহু আমি সবে পালন কৰি আছো সবে আমি সেইমতে আৱদান থাকিব লাগে অঁ এজন মৃত্যু অলৰেডি মৃত্যু হৈছে বাৰ্থডেটো আৰু এজনৰ মানে আমি কৰিছোঁ এজনৰ মানে আনকনচিয়াছ হৈ হয় মই নাজানো স্যার মই মই ডিউটিতে আসলো মই মেডিকেলতে কাম করো শুনে পাই পেলে আসছি গম নাপাও মই নাই আর এটা মিঙ্গাম রয়ে লোক আসি পেলা 3 বছর মানে হল সাগে আগতে বেলেগত আসিলে হয় মই নাজানো